নমস্কাৰ বন্ধু-বান্ধৱীসকল, সকলোকে পুনৰবাৰ মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই লৈ আহিছোঁ এটা বিশেষ চাটনি, যিটো চাটনি আমি বনাম এয়া জাতিলাও বাকলিৰ পৰা। দেখিছে জাতিলাও বাকলি, তাৰ বাবে মই এইখিনি জাতিলাও বাকলি লৈছোঁ আৰু জাতিলাওটো কোমলীয়া হ'ব লাগিব দেই, বুঢ়া জাতিলাওৰ বাকলিৰ চাটনি নাখায়। গতিকে কোমলীয়া জাতিলাও হ'লে আপোনালোকে এনেকৈ বাকলিবিলাক ডাঠকৈ অকণমান কাটি ৰাখিব আৰু চাটনি বনাই খাই চাব, আৰু এবাৰ খোৱাৰ পিছত আপুনি বাৰে বাৰে খাই থাকিবলৈ মন যাব। এতিয়া মই চাটনিবিধৰ কাৰণে জাতিলাও বাকলিৰ লগত লৈছোঁ কেইটুকুৰামান আদা, ধুই লৈছোঁ ধুনীয়াকৈ। লগত এয়া দেখিছে নহৰু কেইফুটমান লৈ লৈছোঁ, আৰু এইকেইটা কেঁচা আৰু এটা পকা জলকীয়া লৈ লৈছোঁ। জলকীয়াটো আপোনালোকে যিমান পৰিমাণৰ খায় সিমান পৰিমাণৰ দিলে হ'ব। বেছিকৈ খালে বেছিকৈ দিব, কমকৈ খালে কমকৈ দিব। আৰু লগত আছে এইখিনি মোৰ আটাইতকৈ ভাল লগা নৰসিংহৰ পাত। মই যি চাটনি বনাওঁ নৰসিংহৰ পাত দিম। আৰু এবিধ বস্তু লগত দিম, সেয়া হৈছে এইখিনি বুট আৰু মগু ধুই থোৱা হৈছে। আগত তিয়াই থৈ লৈছোঁ, তাৰপিছত ধুই ধুনীয়াকৈ ৰাখি দিছোঁ। এতিয়া ইয়াৰ এই জাতিলাও বাকলিখিনি মই প্ৰথম টুকুৰা টুকুৰকৈ কাটি ল'ম। এনেকৈ এটা নিৰ্দিষ্ট জোখত টুকুৰাকৈ কাটি ল'ব লাগিব। এনেকৈ ইমানটো পৰিমাণত কাটি লৈছোঁ। আৰু মানুহ যদি বেছি হয় তেন্তে বাকলি অলপ সৰহকৈ ল'ব, আৰু মানুহ কম হ'লে কমকৈ কেইটুকুৰামান হ'লেই হৈ যাব। আমাৰ যিহেতু মানুহ কেৱল 3টাহে, গতিকে আমি কম বাকলিয়ে লৈছোঁ। এইখিনি টুকুৰা টুকুৰ কৰি ল'লোঁ মই। এতিয়া ব'লক আমি কেনেকৈ চাটনিটো বনাম আৰম্ভ কৰি দিওঁ। এয়া মই চাটনি বনাবৰ কাৰণে প্ৰথমতে এখন কেৰাহী গৰম কৰি তাত অকণমান তেল দিম। তেল বেছি দিব নালাগে, কমকৈ অকণমান দিলেই হ'ল, যাতে জাতিলাও বাকলিবোৰত তেলটো লাগি যায়। তেনেকৈ অকণমান তেল দি গৰম কৰি ল'লোঁ। এতিয়া ইয়াতে মই জাতিলাওৰ বাকলি আৰু এতিয়া মই ইয়াতে কাটি থোৱা আদাৰ টুকুৰাকেইটা আৰু নহৰু কেইফুটা দি অকণমান লৰাই ভাজিম। বেছি দেৰিলৈকে ভাজিব নালাগে, খালি বাকলিবোৰ অকণমান ৰঙা পৰিলেই হ'ল। এনেকৈ লৰাই দিছোঁ অকণমান। আপোনালোকে কোনোবাই এনেকৈ জাতিলাওৰ বাকলি চাটনি বনাই খায় নেকি? যদি খায় জনাব দেই, বা ইয়াতকৈ বেলেগ তৰিকাৰে বনাই যদি খায় তেতিয়াও জনাব। মই এনেকৈয়ে খাওঁ আৰু খাই বৰ ভাল লাগে। দেখিছে? এতিয়া মই কি কৰিম, অকণমান লৰাম। এনেকৈ এফালে ভাজ খোৱাৰ পিছত টুকুৰাবোৰ লুটিয়াই দিব লাগে, যাতে ইটো ফালো তেনেকৈ অকণ অকণ ভাজ খাই যায়। আৰু একেবাৰে ভাজি পেলাব নালাগে দেই। দেখিছে? এনেকৈ অকণমান ৰঙা ৰঙা পৰাকৈ ভাজিলেই হৈ গ'ল। এইখিনিলৈকে যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব। আৰু যিসকল নতুনকৈ মোৰ ভিডিঅ' চাইছে বা নতুনকৈ মোৰ চেনেললৈ আহিছে তেওঁলোকক মই স্বাগতম জনাইছোঁ। তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই থ'ব, যাতে নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে পাই থাকে। ইতিমধ্যে জাতিলাওৰ বাকলিখিনি ভাজি হৈ গ'ল, এয়া ধুনীয়াকৈ ৰঙচুৱা হৈ গ'ল। আৰু এতিয়া এইখিনি এখন প্লেটত কাঢ়ি লওঁ। এতিয়া ব'লক পিছৰ কামখিনিলৈ আগবাঢ়োঁ। এইবাৰ মিক্সাৰ বাতি লৈ লৈছোঁ, সৰু বাতি লৈ লৈছোঁ, আৰু ইয়াতে এইখিনি দি দিম। প্ৰথমে মই ভাজি লোৱা জাতিলাও বাকলি আৰু আদা নহৰুৰ উপকৰণখিনি এনেকৈ মিক্সিৰ বাতিত ভৰাই ল'লোঁ। তাৰপিছত ইয়াতে জলকীয়াকেইটা দি দিছোঁ, আৰু এতিয়া ইয়াত নৰসিংহৰ পাতখিনি টুকি দি দিম। এইখিনি নৰসিংহৰ পাত আপোনালোকৰ কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাব দেই। নৰসিংহৰ পাত কিন্তু আমাৰ স্বাস্থ্যৰ কাৰণে যথেষ্ট উপকাৰী। মই প্ৰায়ে খাই থাকোঁ, যিকোনো ব্যঞ্জনৰ লগত বা পিঠা বনাই বা বৰ বনাই আমি খাই থাকোঁ। আৰু এতিয়া শেষত মই দি দিলোঁ ইয়াত
বুট মগুখিনি আৰু বুট মগু দিয়াৰ পিছতে এইখিনি আৰু চাটনি বনাবৰ কাৰণে সম্পূৰ্ণ সাজু হৈ গ'ল। তেন্তে ব'লক আৰু পলম নকৰি আমি চাটনিখিনি বনাই দিমগৈ। এতিয়া মই গোটেইবোৰ মিক্সাৰ বাটিত ভৰাই ল'লোঁ। এতিয়া 2 মিনিটত আমাৰ চাটনি ৰেডি হৈ যাব। এই আমাৰ চাটনি হৈ গৈছে। ইয়াত এতিয়া এটা মাত্ৰ বস্তু দিব আছে। ব'লক তেন্তে পলম নকৰোঁ আৰু এইখিনি মই এতিয়াও ইয়াত মই আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তুটো যোগ কৰা নাই, সেইটো হৈছে নিমখ, যিটো নহ'লে আমাৰ একো বস্তুৰে সোৱাদ জিভাত নালাগে। এতিয়া মই ইয়াত নিমখ যোগ কৰি দিলোঁ। মই মিক্সাৰত আগতে নিমখ দি লোৱা নাই, সেইকাৰণে এতিয়া দি এইখিনি লৰাই দিছোঁ আৰু এয়া আমাৰ এতিয়া চাটনি খাব পৰা হৈ যাব। এইখিনি এটা পাত্ৰত দি দিলে চাটনি ৰেডি। এইখিনি চাটনি ৰেডি। কেনেকুৱা হৈছে আপোনালোকক অকণমান দেখাই দিছোঁ। আপোনালোকে এনেকৈ জাতিলাও বাকলি আৰু নৰসিংহ পাতৰ চাটনি বনাই খাব পাৰে। যথেষ্ট স্বাস্থ্যকৰ হয়, ইয়াৰ একো অপকাৰিতা নাই। জাতিলাও বাকলি যিহেতু আমি ভাজি খাওঁ আৰু নৰসিংহ পাতটো আমাৰ কাৰণে কিমান উপকাৰী সেইটো আৰু কোৱাৰ প্ৰয়োজন নাই। গতিকে আপোনালোকে এনেকৈ চাটনি বনাই খাই চাব আৰু খালে নিশ্চয় ভাল লাগিব। আৰু মোৰ ভিডিঅ'টো যদি ভাল পালে চাই তেন্তে সকলোৱে ভিডিঅ'টো লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে ইমান সময় যে ভিডিঅ'টো চালে তাৰ কাৰণে সকলোকে মই ধন্যবাদ জনাইছোঁ। পুনৰ আহিম অন্য এটা ভিডিঅ'লৈ। তেতিয়ালৈকে